हे गाइस वेलकम बैक टू माय चैनल स्टडी विद डुलाल आको आपन लोगर माजर लइसु नतन एटा भिडियो नतन एटा टॉपिकर उपर आज भिडियोटो टॉपिक टु होइसे ज्योग्राफी ऑलरेडी आमी ज्योग्राफी पार्ट 1 आरो पार्ट 2 डिस्कस करिसु आज आमी डिस्कस करिम ज्योग्राफी पार्ट 3। तो एजन ब्रदरे कमेंट करिसे जे ज्योग्राफी पार्ट 3 भिडियो लागे, तो तेर कारणे मय आज भिडियोटो पार्ट 3 आपन लोगर लइ प्रोवाइड करि आसु। तो आपन लोगो जदि पार्ट 1 पार्ट 2 सुवा नाई तेनाले हेतु आपने लगे प्रथम चाह लुटा लिंक डिस्क्रिप्शन दिया थको अपनी हे दूटा भिडिओ नाचाले यू पार्ट 3 बुझी नपाव। तो प्रथम अपनी पार्ट 1 और पार्ट 2 चाह लगे डिस्कस कर पार्ट 3। तो पार्ट 3 डिस्कस कर आगते आम प्रथम जिम्मेखी डिस्कस करलो पढ़िलो शिकालू, तो गोटेखे अपने रिविजन करे और नोट्स बनाई से जो नोट्स बनवा ना अपने नोट्स बनाय लो नाक बस्तु अपना मन नाथक। तो नोट्स बनाले अपना कि है लिखा है पढ़ा है दोटा काम एक लगे थके, तो ये सबसे बेस्ट है। जो अपनी आम चेनेल प्रथम बार भिजिट कर चेनेल तो सबसक्राइब कर लब और बेल आइकन तो प्रेस कर लब और भिडिओ प्रथम शेष ले सब जो अपनी स्किप कर बुझी नपाव। किसान कि भिडिओ स्किप कर मैं चाहिए मैं निजे मोर भिडिओ मैं एट हेरी कैलकुलेशन लगे चाहिए मैं तेज मेथ्स रिजनिंग भिउज बेसि है कि जोग्राफी तेनेकवा क्या कभी भिडिओ मैं भिउज कम से यार यू बुझ बुझे पार्जे मैं मैं रिजनिंग मेथ्स बहुते भल पाए कि बाकी टपिक भल नपाय। तो एट कथा अपनी जाने जो अपनी ये बस्तु नाचा तो अपना हम मार्क तो स्क्रीन करते कम हो जा। तो अपनी सको सबजेक्ट स्ट्रंग लगे यू ना अपनी मेथ्स स्ट्रंग रिजनिंग स्ट्रंग ज्योग्राफी नाथक नब आनी सकोटे स्ट्रंग लगे है ना। तो बोल आज आम भिडिओ आरम्भ करूँ। प्रथम मैं इतने कईटाम छवि ड्र कर लीसूँ, तो प्रथम अपनी छविखिन बुझ लगे। तो छविखिन एग्जाम क्वेश्चन अहर देखा पा जाए। प्रथम मैं इतने छवि ड्र करूँ देखा पासे मैं ड्र करूँ। तो यू राउंड ये मैं पृथ्वी धरी राफ डायग्राम। तो ऊपर आज उत्तर तलत आज दक्षिण कि माजभागे एक रेखा गई ये रेखा तो अपनी देखे पासे रेखा तो जीरो डिग्री रेखा अशंख रेखा भी जानूँ आम रेखा तो भूमिध रेखा बुलिए क्या है और विषुवत रेखा भी क्या है। ये रेखाडाले आम पृथ्वी माजे दु भाग भाग पड़े। तो तार पिछर रेखा तो सौ तार पिछर पृथ्वी सौ तो ये तो सौ ये तो माजे एट रेखा भाग पड़े मैं भाग कर पृथ्वी दूटा भाग सेपारेट कर उत्तर गोलार्ध और एक दक्षिण गोलार्ध। तो गोलार्ध भाग कर लगे आमार भारत तो इखिनि जगत आसे। तो आमार भारत तो इखिनि जगत आसे एग्जाम इतने के क्वेश्चन आए जो भारत तो कौन गोलार्ध अवस्थित अपनी मन रख भारत उत्तर गोलार्ध अवस्थित। तो अपनी किसान पॉइंट नोट कर लो यू पॉइंट बहुत इम्पोर्टेन्ट है और एग्जाम आसे भारत कौन गोलार्ध अवस्थित भारत उत्तर उत्तर गोलार्ध अवस्थित मन रख। तार पास नेक्स्ट एट डायग्राम आँखी तो इतने सौक इतने माज मिडिल पॉइंट मैं जो तो आज एट रेखा गई है रेखा तो जीरो डिग्री रेखा तार पास इतने और एक रेखा गई है यू साढ़े 23 डिग्री और तलत एट गई है साढ़े 23 डिग्री और ऊपर और एक गई है साढ़े 60 डिग्री और तलत 60 डिग्री यू हाफ। तो इनको रेखा गई है तो जीरो डिग्री तो गम पाई अशंग रेखा विषुवत रेखा भूमिध रेखा और साढ़े 23 तो यू से कक रेखा और तला साढ़े 23 तो जो आसे मकर रेखा और ऊपर तो आर्कटिक रेखा और तला तो आर्कटिक रेखा मैं भूमिरवृत्त और भूमिरवृत्त जाना जाए। तो ये कि है सब साढ़े 23 डिग्री कर्क रेखा और साढ़े 66 डिग्री आर्कटिक वित्त रेखार मजद कि है ये जी ठाई आए ये ठाईखिन तापमान कम है। तो जो सोधे जो आम कि डिग्री पर कि डिग्री लगे आम तापमान कम है तो मन रखे 23 डिग्री कर्क रेखार पर 66 डिग्री आर्कटिक वित्त रेखार भर आम तापमान कम है मन रख। और तार पे चाहसे 66 डिग्री ऊपर ऊपर जीखिन ये कि है आम छयार दिन है और छयार राति है मन रख 66 डिग्री ऊपर आम दिन और राति है ओनलि छह कारण। तार पास इतने मैं इतने
কিছুমান আঁচ দি ৰাখিছোঁ এইখিনি তলত, যাখিনি আপুনি চাব যে এইখিনি জাগাত পলাৰ জোন বুলি জনা যায়, মনত ৰাখিব। তো তলৰখিনি 460 ডিগ্ৰী তলৰখিনিক পলাৰ জোন বুলি জনা যায়। তাৰপিছত চাওক এইখন এখন ড্ৰাইভ ব্ৰেক আঁকিছোঁ, তো এইটো আপুনি চাওক, চাওক এইবাৰ কি হৈছে, পৃথিৱীখন আমাৰ এনেকৈ ভাগ কৰিছে, যেন অলৰেডি অলপ আগত চালোঁ যে আমি পৃথিৱীখন এনেকৈ ভাগ কৰিছে, তো এইটো আমাৰ অক্ষাংশ ৰেখাৰ ওপৰত ভিত্তি কৰি ভাগ কৰা হৈছে, আৰু এইটো এনেকৈ ভাগ কৰিছে তো চিধা চিধি, তো এইটোক দেখান্ত ৰেখা বুলি কোৱা হয়, আৰু পৃথিৱীখনক দেখান্ত ৰেখাই এনেকৈ ভাগ কৰিছে, সেইটো ওপৰত উত্তৰ, তলত দক্ষিণ, ইপিনে পশ্চিম, ইপিনে পূব। তো আমাৰ এইখিনিত আছে আমাৰ ভাৰত। তো যদি এক্সামত কুৱেশ্যন আহে যে দেখান্ত ৰেখাৰ ওপৰত ভিত্তি কৰি ভাৰতখন কোনখন গোলাৰ্ধত অৱস্থিত, তো মনত ৰাখিব দেখান্ত ৰেখাৰ ওপৰত ভিত্তি কৰি ভাৰতখন উত্তৰ পূব গোলাৰ্ধত অৱস্থিত। আৰু যদি এনেকৈ আহে কুৱেশ্যনটো যে অসংখ্য ৰেখাৰ ওপৰত ভিত্তি কৰি ভাৰতটো কোনখন গোলাৰ্ধত অৱস্থিত, তেতিয়া মনত ৰাখিব অসংখ্য ৰেখাৰ ওপৰত ভিত্তি কৰি উত্তৰ গোলাৰ্ধত ভাৰতখন অৱস্থিত। তাৰপিছত চাওক ইয়াতে মই এটা যিটো আমাৰ ভাৰতৰ মেপ আছে, ভাৰতৰ মেপৰ যিখিনি তলৰ ডায়েগ্ৰাম আছে, তো মই ৰাতি ইয়াতে আঁকি দিছোঁ, তো চাব। তো এনেকৈ বস্তুটো যিহেতু মই ড্ৰ কৰিছোঁ, তো আপোনালোকে হয়তো এতিয়া মেপ ড্ৰ কৰিব পাৰিছে, তো এইখিনি জেগা মই ড্ৰ কৰিছোঁ, তো এইখিনি জেগা মই ড্ৰ কৰিছোঁ এইখিনি জেগা। তো এইখিনি জেগা ইয়াৰ পৰা আমাৰ গুজৰাট হয় এইখিনি, আৰু ইপিনে আমাৰ ৱেষ্ট বেংগল হয়। তো কি হয়, আমাৰ এইখিনিৰ পৰা সাগৰ থাকে, বুজি পাইছেনে নাই, এইখিনি আমাৰ সাগৰ থাকে। তো আমি অলৰেডি ডিছকাছ কৰিলোঁ যে ভাৰতৰ ভৌতিক সীমা যিখিনি থাকে সাগৰৰ পাৰৰ, অলৰেডি এই পাৰ্টটো ডিছকাছ কৰিছোঁ। তো এই সাগৰৰ পাৰবিলাক যি আছে, সীমাবিলাক যে আছে, তো সাগৰৰ পাৰৰ সীমা কেনেকৈ জোখা হয়, এক্সামত এইটো কুৱেশ্যন আহিছিল যে সাগৰৰ পাৰৰ সীমা কেনেকৈ জোখা হয়, তো মনত ৰাখিব এইটো নটিকেল মাইলত জোখা হয়। তো এইটো মনত ৰাখিব নটিকেল মাইল, এক নটিকেল মাইল 1.852 হয়, মনত ৰাখিব। তো এইটো পইণ্ট আপুনি লিখি ৰাখিব, সাগৰৰ পাৰৰ সীমা কেনেকৈ জোখা হয়, মনত ৰাখিব সাগৰ পাৰৰ সীমাটো নটিকেল মাইলত জোখা হয়, আৰু 1 নটিকেল মাইলত 1.852 হয়। আৰু তাৰপিছত এইখিনি মই ইয়াতে এটা কাৰ্চিন ৰাখিছোঁ, ইয়াতে 24 বুলি লিখিছোঁ, ইয়াতে 12 বুলি লিখিছোঁ, আৰু ইয়াতে 200 বুলি লিখিছোঁ। এই 200ৰ পিছত আমাৰ যিমান দেশ আছে সকলোৰে সমান অধিকাৰ থাকে, কিন্তু ইয়াৰ আণ্ডাৰৰ ভিতৰত সকলো দেশৰ সমান অধিকাৰ নাথাকে, কিন্তু 200 মিলিমিটাৰৰ পিছত সকলে দেশৰ সমান সমান পাৱাৰ থাকে। তো হয়তো নিশ্চয় আপুনি ইয়াৰ পৰা কিবা অলপ বুজি পাইছে। তো এইটো যদি ইম্পৰ্টেণ্ট পইণ্ট হয় মই কৈ দিছোঁ, ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট হয় এইটো যে ভাৰতখন অসংখ্য ৰেখাৰ ওপৰত ভিত্তি কৰি কোনখন গোলাৰ্ধত অৱস্থিত, উত্তৰ গোলাৰ্ধত, আৰু দেখান্ত ৰেখাৰ ওপৰত ভিত্তি কৰি ভাৰতখন কোনখন গোলাৰ্ধত অৱস্থিত, মনত ৰাখিব উত্তৰ পূব গোলাৰ্ধত অৱস্থিত। তো আৰু সাগৰৰ পৰা আমি কিহত জোখোঁ, সাগৰৰ পৰা আমি নটিকেল মাইলত জোখোঁ, 1 নটিকেল মাইলৰ মান হৈছে 1.852। এইখিনি পইণ্ট আপোনালোকে নিশ্চয় কপিত নোট কৰি ল'ব, কিয়নো ইয়াৰ পৰা সচৰাচৰ কুৱেশ্যন অহা দেখা পোৱা যায়। যিহেতু এইটো ভাৰত, হয়তো আপোনালোকে কি কৰিব, ভাৰতৰ মেপখন গুগলৰ পৰা ডাউনলোড কৰি আপোনালোকে ষ্টেটবিলাক কোন ইস্কন ষ্টেট ক'ত আছে, তো আপোনালোকে সেইখিনি শিকিব, কিয়নো এইবিলাক পইণ্টৰ পৰাও কুৱেশ্যন আহে, কোনখন ষ্টেট কোনখন ষ্টেটৰ লগত টাচিং কৰি আছে, এতিয়া কোনখন দেশ কোনখন আমাৰ ষ্টেটৰ লগত টাচিং কৰিছে, এনেকুৱা ধৰণৰ কুৱেশ্যন অহা একজামত দেখা পোৱা গৈছে। তো আজি এইখিনিতে হয়তো আপুনি কিবা বুজি পাইছে, আৰু আপুনি হয়তো এইখিনি পইণ্ট হয়তো আপোনাৰ ওচৰত যদি বুকছ আছে, আপুনি বুকছৰ পৰা এবাৰ পঢ়ি ল'ব, তেতিয়া আপোনাৰ কনচেপ্টটো বেছিকৈ ক্লিয়াৰ হ'ব। তো এতিয়া আমি ইয়াত অলপ নেক্সট পাৰ্ট অলপ ডিটেইলি এক্সপ্লেইন। তো এতিয়া আমি ডিছকাছ কৰিম ভাৰতৰ ভৌতিক বিভাজন। তো ভাৰতৰ ভৌতিক বিভাজন টোটেল 5টা ভাগত কৰা হয়, প্ৰায়দ্বীপীয় পথাৰ, দ্বীপসমূহ, তেনেকুৱা পৰ্বত, তেনেকুৱা 5টা ভাগত ভাগ কৰা হয়। তাৰে ভিতৰত আমি যদি কওঁ পৰ্বত, এই পৰ্বত যোনটো আছে, যদি আমি কওঁ পৰ্বত কোনটোক আমি ক'ব পাৰোঁ, বা পাহাৰ কোনটোক ক'ব পাৰোঁ, পথাৰ কোনটোক কওঁ, মৈদান কাক কওঁ, তো এইখিনি আমি জানিব লাগিব। তো এইখিনি জানিবলৈ হ'লে আমি যদি কওঁ প্ৰথমতে পৰ্বত, পৰ্বত কোনটো হয়, আপোনালোকে হয়তো পাহাৰ পৰ্বত বহুতো দেখিছে, কিন্তু এইটো গম নাপায় যে কোনটো পৰ্বত কোনটো পাহাৰ, তো সেইটো যদি নাজানে আজি হয়তো আপুনি জানিব পাৰিব। চাওক প্ৰথমতে মই লিখিছোঁ পৰ্বত, পৰ্বত সেইটো হয় যোনটো মাটিৰ পৰা, ধৰক এইটো আপোনাৰ এইখিনিতে মাটি আছে, এইখিনি মাটি, ধৰি লওক এইখিনি মাটি, হয়নে নাই, তো এই মাটিখিনি বুজি ল'ব মানে আপুনি এইখিনি মাটি, এই মাটিৰ পৰা যিমানখিনি উচ্চতা আছে
এইখিনি উচ্চতা কি হব লাগিব 1000 মিটারতকৈ বেছি হব লাগিব যেতিয়া মাটিৰ পৰা 1000 মিটাৰ উচ্চতা বেছি হব তেতিয়া এটো আমাৰ পৰ্বতৰ আণ্ডাৰত পৰিব মনত ৰাখিব যে পৰ্বত হেতু হয় যেটো মাটিৰ পৰা পৰ্বতৰ ওপৰৰ উচ্চতা লৈকে 1000 মিটাৰতকৈ বেছি হয় হেতু পৰ্বত হয় মনত ৰাখিব তাৰ পিছত চাওক এটা পাহাৰ কোনটো হয় তো এটো মনত ৰাখিব এইখিনি মাটি হয় ঠিক আছে এইখিনি মাটি এই মাটিখিনি এই মাটিৰ পৰা যিটো উচ্চতা আছে এই উচ্চতাটো 1000 মিটাৰতকৈ কম হ'ব লাগিব ইয়াৰ উল্টাটো পৰ্বতটো হৈছে যে 1000 মিটাৰতকৈ বেছি এটো পৰ্বত হয় আৰু পাহাৰটো হৈছে যিটোৰ উচ্চতা 1000 মিটাৰতকৈ কম হয় এটো হৈছে পাহাৰ তো ইয়াতে লিখি ৰাখিব আপুনি নোটছবুকত লিখিব যে পৰ্বত 1000 মিটাৰতকৈ যদি বেছি হয় তো এটো হৈছে পৰ্বত আৰু পাহাৰ এটো হয় যিটো 1000 মিটাৰতকৈ কম হয় এটো হৈছে পাহাৰ তো নোটবুকত নোটস কৰি ৰাখিব তাহলে পথাৰ কোনটো কয় আপুনি হয়তো পাহাৰ দেখিছে কিছুমান পাহাৰত এনেকুৱা দেখিছে যে ওচৰত গ'লে দেখা পাব হয়তো এনেকুৱা এইটো পাহাৰ পাহাৰ যাই যাই যায় আপোনাৰ ওপৰত সমান হৈছে হয়নে নাই হয়তো এনেকুৱা পাহাৰ আপোনালোকে দেখা পাইছে তো এনেকুৱা পাহাৰ যিটো আমি 300 মিটাৰ দূৰৰ পৰা চাব পাৰোঁ যে পাহাৰটো কি হৈছে পাহাৰ ভাগি ভাগি এনেকৈ যাই যাই সমান হৈছে তো এনেকৈ সমান হোৱাটো যিটো আমাৰ ইয়াতে সমতল ভূমিৰ সৃষ্টি কৰে হয়নে নাই এনেকুৱা সমতল ভূমিৰ সৃষ্টি কৰে তো এনেকুৱা সমতল ভূমি সৃষ্টি কৰাকে পথাৰ বুলি আমি জানো ঠিক আছে তাৰপিছত যদি কওঁ মৈদান মৈদান মানে যিটো মাটিৰ হেৰিটো তো এইটো মৈদান আমি কাক মৈদান কি একচুৱেলি আপুনি চাওক হয়তো আপোনালোকৰ ওচৰে পাজৰে নদী আছে হয়নে নাই এই নদীয়ে প্ৰত্যেকবাৰে বানপানী আনি সৃষ্টি কৰে হয়তো যিবিলাক আমাৰ বানপানী হয় বান হয় তো হোৱাৰ পিছত কি হয় আমাৰ নদীৰ মাজে মাজে কিছুমান জেগাত এনেকুৱা দেখিব মানে চৰ্টান পৰি গৈছে মানে চৰ্টান বুলি ক'বলৈ গ'লে মাটিৰ থোপ লাগি গৈছে লাগি যাতে হয়তো ওখ হৈ গৈছে তো এনেকুৱা মানে থকাৰ ব্যৱস্থা হৈ যায় তো এনেকুৱা মাটিৰ চৰ্টান যিবিলাক আছে তো এনেকুৱা জমা কৰে এই জমা কৰি অনা যিবিলাক মাটি আছে সেইবিলাকে মৈদান বুলি জনা যায় তো আজি হয়তো আপোনালোকে এইখিনি বুজি পালে যে যিমানখিনি মই ক'লোঁ এইখিনি গোটেইখিনি পইণ্ট আপোনালোকে নোটবুকত কপি নোটছ কৰি ল'ব তেতিয়া আপুনি বুজি পাব হয়তো আপোনালোকে কি কৰিব ডায়েগ্ৰাম আঁকি আঁকিও মানে বস্তুখিনি লিখি ৰাখিব ডায়েগ্ৰামটো আঁকি লিখিলে কি হয় আপোনাৰ বুজাটো কনচেপ্টটো ক্লিয়াৰ হৈ থাকিব তো আজিৰ ভিডিঅ' এইখিনিতে যিমানখিনি মই আপোনাক ক'লোঁ হয়তো আপুনি নোটছ বনাব এতিয়া চাওঁ যদি আৰু ইম্পৰ্টেণ্ট পইণ্ট হয় তো যদি আপুনি প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাইছে নিশ্চয় আপুনি বুজি পাইছে আৰু আজিৰ ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু যদি আপোনাক জিঅ'গ্ৰাফীৰ পাৰ্ট ফ'ৰ ভিডিঅ' লাগে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব মই জিঅ'গ্ৰাফীৰ পাৰ্ট ফ'ৰৰ ভিডিঅ' অতি সোনকালে আনিম পাৰ্ট ফ'ৰৰ ভিডিঅ'টো ইমানেই ইম্পৰ্টেণ্ট হ'ব যে তাৰে পৰা 100% কুৱেশ্যন হোৱাৰ খুবেই চান্স থাকিব কিয়নো তাতে পাৰ্ট ফ'ৰক মই ডিছকাছ কৰিম যিবিলাক আমাৰ ভাৰতৰ পৰ্বত আছে বা ৱৰ্ল্ডৰ পৰ্বত আছে সেইবিলাক পৰ্বতৰ বিষয়ে অলপ চলপ মই ডিছকাছ কৰিম কিয়নো তাৰে পৰা সচৰ সচৰ কুৱেশ্যন অহা দেখা পোৱা যায় যদি আপোনাক পাৰ্ট ফ'ৰ লাগে তেনেহ'লে কমেণ্ট কৰিব যে পাৰ্ট ফ'ৰ লাগে আৰু যদি আপোনাক যিকোনো টপিকত মেথছ ৰিজনিং জি কে গ্ৰামাৰ অসমীয়া ব্যাকৰণ যিকোনো টপিকত যদি ভিডিঅ' লাগে তো আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব যে এইটো টপিকত ভিডিঅ' লাগে তো সেইটো ভিডিঅ' মই অতি সোনকালে আপোনালোকলৈ আনিবলৈ চেষ্টা কৰিম ঠিক আছে তো আজিৰ ভিডিঅ' এইখিনিতে আমি সমাপ্ত কৰোঁ আৰু যদি আপোনাৰ আপুনি আমাৰ টেলিগ্ৰামত জইন হোৱা নাই তো আমাৰ টেলিগ্ৰামত জইন হৈ ল'ব তো আজিৰ ভিডিঅ' ইয়াতে সমাপ্ত কৰোঁ।